So hey guys, what is up? I hope you guys are doing absolutely good. So right now I'm in my village, in my hometown. Eta jega jabole laisu. Jega tu gom ne pao kintu heri apnar lokor Obinel jun phale waterfalls asle hebele kintu route tu alo belak side. To tate go pla gom pam long aru moi jam. Hitate roki ase dokmoka boli goi ekhinite. So you can see this nice paddy field over here. Golden color hoye ase modelok dekhai asu. And this is my bike. So anyways, without wasting time, let's go. But so far, love dhumla dhumla type hoye ase road to lala aru bhal lagile bhai eneko hoye ase kintu mane alob dhumla dhumla type mane fog fog type hoye ase kintu thanda to iman nai phale na jano ei bosor thanda to komi goise alob maybe lai lai ahibo pare. So after riding in Kohima, I can go like a jet in this kind of road, you know. This boat is nothing. Tate iman bear rasta mane ebur mane pura highway nisna ma dekhi pai asu. Patan india ho gese ebur rasta moi. Ebar Guwahati jaote mane mor phone tu ekhinde pori gisile. Kenake porisile? Yate jontu mobile or stand thake no etut mane logai disilo tar rubber thake side side eta rubber mane pori gosile to pori jote hetu maybe slip khai pile pori gol decide bahut jate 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 mane Guwahati ekebare andhar hoy gol ar morning holai silo decide lu upore tenege aru etu highway bane ase 4 lane bane ase maybe after 2 years etu complete hobo. আর কমপ্লিট হলে তো ভালে, কিন্তু বহুত এফালে এফালে গছ কাটিছে, কি কব উপায়টো নাই আৰু, গছটো কাটিবই লাগিব, বাট দুখ লাগিছে বহুত, সৰুৰ পৰা দেখি পাই আছো ইমান ধুনীয়া ধুনীয়া গছ এইখিনিত আছে, আৰু আগত ফৰেষ্ট ৰিজাৰ্ভ এখন আছে তাতো সেইখিনি বহুত গছ কাটিলে, মানে কাটা নাই, কাটিব তাতে মানে হেৰি লগাই দিছে আপোনাৰ কি কয় এইটো মাৰ্ক কৰি কৰি থৈছে মানে এইটো এইটো গছ যাব বেয়া লাগিব আৰু মানে এতিয়া কোনে ৰখাব প্ৰটেষ্টৰ চৰিটো লাভ নাই কাটাটো কাটিয়ে দিব ইয়াত এনেকুৱাই ইণ্ডিয়াত যিকোনো বস্তু অলপ প্ৰটেষ্ট কৰিব কোনো কোন পাত্তাই নিদিয়ে মানে প্ৰটেষ্ট কৰিলেও কাটি হেৰে মই ভালে হ'ল এইটো পিন্ধি আহিলোঁ চুৱেটাৰটো নহ'লে ঠাণ্ডা লাগিলে খুলি আহিব আছিলোঁ তাৰপিছত আকৌ ভাবিলোঁ ঠাণ্ডা লাগিব ইয়াৰ পৰা আমি যাম ৰাইট কান্থিলাংসু ৱাটাৰফল ইয়াৰ পৰা ৰাইট যাম তাৰ ঘৰটো এইখিনিতে ক'ব আছিলে পাহৰি থাকিলোঁ ক'ত আছ মই বাহিৰত আছোঁ তোৰ এইটো গ্ৰীণ কালাৰ ঘৰটো নেকি হা হা কোনটো হৰ্ণ মাৰিছোঁ শুন কি টাৱেলটো উঠাই দিম নেকি টাৱেলটো উঠাই দিম নেকি এই চেরি ব্লসম লাইট এয়া হ'ল আমাৰ লং লং কুমাৰ ন লংকামাৰ সি ব্ৰেকফাষ্ট কৰি আছে ভাত আৰু গাহৰি আৰু সি ৰাতি অঁ লোকেল চিকেন আৰু ৰাতি হয় সি এইটো টেডি বিয়েৰ লগত কিমান লম্বা এইটো মানে পুৰা হাৰ্ট ব্ৰকেন আৰু না ৰাতি কথা পাতি কথা পাতিব ঐ ফালি দিলি দেখোন ওপৰত কি কৰ ৰাতি অঁ তাৰপিছত তাৰ এইটো চাইডে এডিটিঙৰ কাম চলি আছে চাৰ্জিং গান গাই আছে এইফালে মানে গাব আৰু গান আৰু এইটো মজিটো কিমান কিমান বছৰ পুৰণা আছিলে এইটো একমাহ পুৰণা অঁ
এক মাহৰ পৰা এনেকে আছে, যদি কোনোবা আহে আৰু ঘৰত এইটো খাবলে দিব আৰু এক চিপ না ৱেলকাম ড্ৰিংক অ এক চিপ খালি। শুনো, জেগাটো যাব ওলাইছোঁ, বেগত লৈ লৈছোঁ চাওমিন। মই কৈছোঁ নে আগতেও কৈছোঁ, অলপ ক'ৰবাত গ'লে এনেকৈ ৰাইট ছাইড গ'লে বাৰু ফাষ্টফুডটো খোৱা হৈয়ে যায়। মোৰ বাইকখন বেয়া ৰাস্তা চলাই চলাই কিবা আৱাজ এটা আহি আছে, কচক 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 কচক। হা guy who's riding up a chart here, he's our guide. Yeah, the local hoy he longer friend e hoy ko bole to mane he rasta to sini pae ro to he ama guide kori kori goi ase. ha left side ko jae phle oh hey phle shortcut ro ha ha এটাকে মিটিং নেই, ভেকচিন চলি আছে, ভেকচিনেশ্যন। লাষ্ট ডে আহোঁতে এইখিনিতে ড্ৰোন উৰাইছিলোঁ আমি। বাইকটো নমাই চাম নেকি একবাৰ? চব্জি তব্জি বনাই আছে না? আৰু এইফালে লোকেল ফিচ, লোকেল ফিচ পাই নে নাই? অ ইয়াতে অ ইয়াতে এইফালে কান্ঠি লেঞ্চত যায় না, আৰু এইফালে অ আৰু এইফালে আমি যোনটো প্লেচ গৈছোঁ আৰু ভাল ৱাটাৰ ক্ৰছিং আছে ইয়াতে। বাইক নমাব লাগিব ৰ আহোঁতে, আহোঁতে বাইকটো নমাব লাগিব একবাৰ। কিটো ইয়াতে ফটো ফটো অফ ৰোডিং ষ্টাৰ্টছ ফ্ৰম হিয়াৰ। মজা লাগিছে ইয়াতে, তই চাইক্লিং কৰ। জুৰাছিক পাৰ্ক কেইটা নাম আহি আছে দেখোন, এইবোৰ জেগাতে হিমালয়ান আৰামছে, মক্খন মক্খনৰ নিচিনা যাব এইটো চাইডেতো। ষ্টেণ্ড ষ্টেণ্ড ইয়াৰ পৰা ট্ৰেকিং কৰিব লাগিব। মই এইটো কাৰণে কৈছিলোঁ হেলমেটটো থৈ আহিম বুলি। অলপ ট্ৰেকিং কৰিব লাগে, ট্ৰেকিং কৰি কৰি যাম এতিয়া খোজকাঢ়ি কাঢ়ি। এতিয়া ওপৰৰ পৰা ক'ৰ পৰা পানী হৈ আছে? ওপৰতো আছে নহয়, এই এইটো চাই ন, মাছৰুমছ খাব পাৰিনে? খাব নোৱাৰে, জাংলি ডাইৰেক্ট ওপৰ যাব দেখালে। টিকেট যদি কাটিব মন গৈছে তেতিয়া খাব পাৰে টিকেট। মা মন্দিৰ আছে,
मंदिर तो नहीं जाऊँ यो ब्रो मन नाम लगे और उपाय ना भिजा लगे और पाले भिजी जा ठंडा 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 ए गाइस ठंडा लगे पानी तो See, there, it's very beautiful, just like. Mm. Ki was to? Pouring? What? A2. Dekha pona hai. Tyrus A2. Tyrus. बहुत गरम लगे एकदम खोज काढ़ी तो पूरा ब्लॉक है इतना जो एक बार हटा जाए शेष और इतना कने विचार नपा और इतना जो एक बार मानु हेर जाए कने विचार नपा और we are gone forever oi be ki lagile jaga to ai palu bole ha ai palu ha oi to bhot ke ba lagi ase mira kriba moto mina na mina na oh Yes, boss. Yes, let's go.
এইটো আসলে আমার ডেস্টিনেশন তো এইটো আসলে ডেস্টিনেশন তো আর বহুত মানুষ আছে গমে নাপায় এফালে এনেকুৱা জায়গা আছে বুলি আগতে মানুহ আহিছে নেকি এফালে লোকেল মানুহ আহিছে চাগে টুরিস্ট অহা নাই অহা নাই চাগে টুরিস্ট অহা নাই কিন্তু লোকেল মানুহ আহিছে এতিয়া আৰু অলপ চাওমিন টাউমিন খাওঁ কাৰণে লৈ আনিছিলোঁ খালি ভৰিয়ে আহি গ'লোঁ পাই নাই জোতাটো তাতে থৈ আহিলোঁ থৈ এইটো চাইডে আছিলে চ' এইটোৱে আছিলে আমাৰ প্লেচ নামটো গম নাপাওক সিহঁতক সুধিব লাগিব তাৰপিছত আৰু এটা সেইফালে জেগা আছে সেইখিনি বহুত ধুনীয়া মন্দিৰ এটা আছে মে বি টাইম মিলিলে যদি যাম আৰু যদি নিমিলে ত' নেযাওঁ আৰু পাহাৰীয়া জেগা ন সেইকাৰণে লাইটৰ পোহৰটো মানে জলদিকৈ ছানলাইটটো মানে জলদিকৈ গুচি যায় আৰু আন্ধাৰলৈ প্ৰব্লেম হ'ব আৰু ৰাস্তাটো আছে বাৰু গাইড হ'লেও আন্ধাৰলৈ দিগদাৰ হ'ব আৰু এইটো কাৰণে মই টাইমিলে যাম নহ'লে নেক্সট বাৰ যদি আহোঁ তেতিয়া আৰু এটা যাব লাগিব আৰু সিহঁতে আৰু এটা প্লেচৰ নাম কৈ আছিলে তাতে বোলে বহুত ক্ৰিষ্টেল যোনবোৰ আছে ন ক্ৰিষ্টেলৰ মানে ষ্টোন পায় বোলে তাতে যাম চাগে মে বি নেক্সট ইয়েৰ অৰ ডিচেম্বৰ দিছ ডিচেম্বৰ চাই লওঁচোন কি কৰিব পাৰোঁ আৰু জেগাটো কেনেকুৱা লাগিছে ক'ব এণ্ড নাই নাই দেখুৱা নাই ছাবস্ক্ৰাইব কৰি দিব চেনেলটো মেক ইট 1K মইহে নামিলো একো নাই দে ইমানখিনি কষ্ট কৰি এতিয়া বস্তুখিনি এইটোৱে বাইক হেলমেটৰ পৰা এতিয়া লগা নাই আমি এতিয়া এইটো মন্দিৰত আহিব লাগিব মন্দিৰৰ নাম কি অঁ এইটো কাৰ্বি মন্দিৰ হয় তাৰপিছত এইটো এটা ইয়াতে কি বুলি ক'ব ষ্ট'নেদি হয় বনোৱা নাই না কোনো এইটো বনোৱা নাই ভৰিখিনি বনাইছে বাৰু এইখিনি পানীটো কি পাহাৰৰ পৰা পৰি আছে ন এইটো অঁ 24/7 ৰানিং ৱাটাৰ এইটো বনোৱা নহয় এইটো পাথৰ হয় পুৰা পাথৰ লাগিব এইটো কিন্তু বনোৱা নহয় আৰু এইটো বনোৱা নহয় কি বস্তু এইটো এইকেইটা চা লাভ ফ্ৰম দ্য বটম অফ মাই হাৰ্ট টু অল মাই ডিচাইপল এইটো পানীটো কেনেকৈ ওলাই আছে অট'মেটিক তলৰ পৰা ন তলৰ পৰা ওলাই আছে বনোৱা নহয়
লগাই নাই ন এটা ইন্টারেস্টিং বস্তু আছে একদম টেলিফোন হয় হ্যালো হ্যালো This is our camping site. Camping go there, thank you very much. This is our little boy. Hey, come on, look at. How? Lagay, lagay. No, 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 okay. Lada hai dalu. Pila. Who is this? So guys, আমি ইয়াতে ভিডিওটো স্টপ কৰিলোঁ মোৰ গোপ্ৰটো হোমাই গৈছিল পানীৰ ভিতৰত মেবি পানী এতিয়াও আছে ভিতৰত ওয়াটারপ্রুফৰ গম নাপাইছিল পহৰি গ'ল পুৰা হোমাই গৈছিল আৰু পুৰা পানী চানি উলাই পেলাই আকৌ চাফা কৰিলোঁ মোৰতো ভয় লাগি গৈছিল So if you like the video, share it to your friends and family and take care, bye-bye and keep spending and subscribe to কৰি দিব And also press নাপহৰিব কিন্তু And also press the bell icon so bell icon টো পাহৰি যায় দবা কাৰণে মানে সাবস্ক্রাইব তো করে বেল আইকন তো নজবাই বেল আইকন তে মত দোকান লগাই থাকো ওকে লেটস গো